ফুটবল খেলৰ কাজিয়াৰ ভয়ংকৰ পৰিণতি। এজনক চুকা অস্ত্ৰৰে হানি খুচি হত্যা। ফুটবল খেল চলি থকাৰ মাজতে সৃষ্টি হোৱা তৰ্কাতৰ্কিত তেজৰ নৈ বয় ডুমডুমাৰ হাঁচৰা চাহ বাগিচাত। চাহ বাগিচাখনৰ বাৰ নম্বৰ লাইনৰ খেলপথাৰত চলি থকা ফুটবল খেলত সামান্য তৰ্কাতৰ্কি হয় যুগ্নু তাঁতি আৰু থমাছ চিকা নামৰ দুই যুৱকৰ। এই তৰ্কাতৰ্কিৰ পিছত সন্ধিয়া যুগ্নুৱে আন এক সতীৰ্থৰ সৈতে থমাছৰ ঘৰলৈ গৈ পুনৰ কাজিয়াত লিপ্ত হোৱাত থমাছৰ পিতৃ ৰমেন চিকাই ঘৰৰ পৰা দা এখন উলিয়াই যুগ্নুক ওপৰ জোপৰি আক্ৰমণ কৰে আৰু এই ঘটনাত থিতাতে নিহত হয় যুগ্নু তাঁতি। আনহাতে যুগ্নুৰ সতীৰ্থ ঋতিক এই আক্ৰমণত গুৰুতৰভাৱে আহত হয়। ফুটবল খেলি থকাৰ অৱস্থাত সিহঁতি বাহিৰত থিয় হৈ কিনে চাই আছিলে। চোৱাৰ পাছত আমিতো এনেকৈ ভালকৈ চোৱা নাই। সিহঁতি ব্যক্তিগতভাৱে দুজন কাজিয়া লাগিলে। কাজিয়া লগাৰ পাছত যেতিয়া সিহঁতি দুজন কাজিয়া লাগি ইয়াত উপস্থিত হয় দুজন, তাৰ বাপেকে মদ খাইছিলে। মদ খোৱাৰ পাছত যেতিয়া তেওঁ চাইছে সিহঁতি দুজন কাজিয়া লাগিছে, যেতিয়া মানে থমাছ চিকাৰ গেটৰ ভিতৰত সোমাই গ'ল, তেতিয়া মানে তাৰ বাপেকে মদ খোৱাজনে হত্যাকাৰীজনে ৰমেন চিকা সি কটাৰীখন ওলাই কিনে ডাইৰেক্ট যেতিয়া যুগ্নু সোমাব লৈছিলে দৰ্জাখন খুলি কিনে, তেতিয়া ৰমেন চিকা হত্যাকাৰীয়ে তেওঁক কটাৰীৰে একদম কাটি কিনে হত্যা কৰি দিয়ে। একাংশ লোকে অৱশ্যে এই ঘটনা ফুটবল খেলক কেন্দ্ৰ কৰি নহয় বৰঞ্চ ব্যক্তিগত কাজিয়াৰ ফলতে সংঘটিত হোৱা বুলি মন্তব্য কৰে। স্থানীয় ৰাইজে হত্যাকাৰী ৰমেন চিকা আৰু থমাছ চিকাক আটক কৰি গতাই দিয়ে আৰক্ষীক। ইফালে ঘটনাৰ পিছতে থমাছ চিকাই জ্বলাই দিয়ে নিজৰ বাসগৃহটো, ফলত বিস্ফোৰণ ঘটে দুটাকৈ চিলিণ্ডাৰ। তিনিচুকীয়াৰ পৰা বিকাশ মৰাণ আৰু ডুমডুমাৰ পৰা ৰাষ্ট্ৰজিৎ মৰাণৰ ৰিপৰ্ট, DA News Plus।